নমস্কাৰ, মানৱবৰে আজি জ্ঞানৰ সঁফুৰা শিতানত লৈ আহিছে আহোম যুগৰ ওপৰত 10টাকৈ প্ৰশ্ন। প্ৰথম প্ৰশ্ন, অসমৰ কোন ঠাইত আহোম স্বৰ্গদেউসকলক সমাধি দিয়া হৈছিল? চৰাইদেউ। দ্বিতীয় প্ৰশ্ন, আহোমসকলৰ মুদ্ৰাৰ আকৃতি কি আছিল? অষ্টভুজীয়। তৃতীয় প্ৰশ্ন, কোনজন আহোম স্বৰ্গদেউৰ ৰাজত্বকালৰ পৰা আহোম মুদ্ৰাত সংস্কৃত ভাষা ব্যৱহাৰ কৰা হৈছিল? ৰুদ্ৰসিংহ। কোনজন স্বৰ্গদেৱে বৰফুকন পদবী সৃষ্টি কৰিছিল? প্ৰতাপসিংহ। আহোম ৰাজত্বকালৰ প্ৰথমজন বৰবৰুৱা কোন আছিল? মোমাই তামুলি বৰবৰুৱা। শৰাইঘাটৰ যুদ্ধত আহোম সেনাৰ সেনাপতি কোন আছিল? লাচিত বৰফুকন। বৰজা উপাধি পোনপ্ৰথমবাৰৰ বাবে কাক দিয়া হৈছিল? ফুলেশ্বৰী। ভগনীয়া ৰজা বুলি কোনজন স্বৰ্গদেৱক জনা যায়? জয়ধ্বজসিংহ। ধুধৰ আলি কোনজন আহোম স্বৰ্গদেৱে নিৰ্মাণ কৰাইছিল? গদাধৰ সিংহ। কোনজন আহোম স্বৰ্গদেৱে প্ৰথমে ৰংঘৰ নিৰ্মাণ কৰাইছিল? ৰুদ্ৰসিংহ। প্লিজ লাইক, শেয়াৰ এণ্ড ছাবস্ক্ৰাইব। থেংক ইউ।